হ্যালো এভরিওয়ান, ওয়েলকাম টু আওয়ার ইউটিউব চ্যানেল। তো হেৰিছিলো হা? অ, হেতুহে গাইস, আমি ফটো হৈছো। আমি যাই কি আছে নাৰু ভাই? অ, পাঠৰ জায়গাটো নাম কি আছিলে? আজাৰা। এতিয়া আমি বৰ্তমান আজাৰাত গৈ আছোঁ। আজাৰাত মানে ভিডিঅ' চিডিঅ' অলপ মানে লোকেশ্যন তাত অলপ ভিডিঅ' মানে তেনেকৈ নাইকিয়া হৈ গৈছে। আৰু মই যেন দিছিলোঁ, যিহেতু সকলোৱে সুধি থাকে মনো মান্থলি কি ইনকম কৰোঁ, কি কৰোঁ কি নকৰোঁ, তো বৰ্তমান মোৰ প্ৰাইভেটকৈ কিবা কিবি কৰি আছোঁ। লগতে মই মানে ট্ৰেডিং, কালাৰ ট্ৰেডিং কৰোঁ। লিংকটো মোৰ চব ভিডিঅ'তে মানে কমেণ্ট প্ৰিণ্টত পাই যাব। কালি ভিডিঅ'টো পৰা ষ্টাৰ্ট কৰিছোঁ মানে কমেণ্ট প্ৰিণ্টত দিবলৈ, বাকীবোৰত নাপাব। আজি এই ভিডিঅ'টোতো পাব মানে গেমটোৰ লিংক আৰু কেনেকৈ খেলিব লাগে কি কথা। মোক ডি এম কৰিলে হ'ল, মই সকলোখিনি বুজাই দিম। আৰু মোক ডি এম কৰি যদি খেলে 100% মানে 100% প্ৰফিট হ'ব। লছ হ'লে ডাইৰেক্ট মই ৰিচাৰ্জ কৰি দিম 500। আৰু যদি মই মিছা কৈছোঁ এইটো মানে ভিডিঅ'টো স্ক্ৰীন ৰেকৰ্ড কৰি মোক চেণ্ড কৰি দিয়ক। মই ধুনীয়াকৈ খেলিবলৈ শিকাই দিম, গোটেইখিনি প্ৰচেছ বুজাই দিম। এতিয়া ধুনীয়াকৈ গৈ থাকোঁ। এইফালে অৰ্পণ আছে, এইফালে পাৰ্থ, কল্যাণী, মই আছোঁ। এতিয়া ধুনীয়াকৈ যাওঁ গৈ কিনে আৰু আপোনালোকক দেখাই যাওঁ ক'ত যাওঁ কি কথাও ধুনীয়াকৈ চাই থাকোঁ। ধুনীয়াকৈ গৈ আছোঁ, গৈ কিনে ডাইৰেক্ট দেখাইছোঁ। বেছি শ্বৰ্ট লৈ নাথাকোঁ, নহ'লে বেছি ব্লগটো দীঘল হৈ যাব। অলৰেডি ইটো ব্লগৰ লগত এইটো মানে প্লাছ কৰি দিয়া হৈছে, সেইটো কাৰণে ধুনীয়াকৈ ব্লগটো কাই নাছে ভালকে ভালকে মানে গাই ধুনীয়াকৈ আকৌ বাকীখিনি দেখাই আছোঁ। আৰুনো কি কৰোঁ এতিয়া, মানে ল'ৰা এজনৰ ঘৰত যাম, তাৰপৰাই চাগে আমি যাম গোটেইকেইজন একেলগত, আৰু এজন যাব মানে লোকেশ্যনটো ধুনীয়াকৈ বাকীখিনি চাই থাকক। আমি মানে ধুনীয়াকৈ দেখাই আছোঁ ক'ত যাওঁ কি কৰোঁনো, বাকীখিনি ধুনীয়াকৈ চাই থাকক। আৰু ৰ'দটো মানে ৰ'দটো ক'বই নালাগে, ৰ'দটো মানে পূৰা চোকা, গুৱাহাটীতটো জানে পূৰা চোকা চোকা ৰ'দ। ধুনীয়াকৈ দেখাইছোঁ আৰু চাই থাকক। আৰু গাইছ, আমি এতিয়া আহিলোঁ, আহি এইফালে ল'ৰা এজন মানে লগৰ এজনৰ ঘৰত আহিলোঁ। এতিয়া ধুনীয়াকৈ আমি যাম। এইফালে আছে অংশু, এতিয়া আমি সিহঁতৰ ঘৰত বেছি টাইম নবহোঁ, বেছি টাইম নকৰোঁ ইয়াৰ পৰা, ধুনীয়াকৈ ইয়াত বেছি টাইম নকৰোঁ, অলপ টাইম বহিম আৰু তাৰপৰা যাম। ধুনীয়াকৈ আৰু দেখাই আছোঁ, চাই থাকক অলপ টাইমে আৰু। এইফালে আমাৰ অংশু কেনেকুৱা? গাইছ, এইফালে মানে চাহ খালোঁ, খালা। এইফালে আমি খাই বৈ এতিয়া ওলাই যাম, মানে 8টা বজাত যাম কৈছে, অকণমান দেৰিকৈ যাম কৈছে, মানে বাহিৰত মানে ৰ'দ দি আছে, সেইটো কাৰণে অকণমান ৰখি কেনে যাম কৈছে। তাৰপিছত আৰু আকৌ গেমো আমাৰ ষ্টাৰ্ট হ'ব 4টা বজাত, 3 টাইম হয় মানে। লিংকটো পিন কমেণ্টতে দিয়া আছে, তাৰপৰা ৰেজিষ্টাৰ কৰি ল'ব আৰু ৰিচাৰ্জ কৰি ল'ব। বাকী ভিডিঅ'টো ধুনীয়াকৈ চাওক। এইফালে অৰ্পণ, অংশু, এইফালে পাৰ্থ আছে। বাকী ভিডিঅ'টো ধুনীয়াকৈ দেখাইছোঁ, লোকেশ্যন কৰি মেলি লগ পাই আছোঁ ডাইৰেক্ট। আৰু এইফালে আমি অংশু দাৰ ঘৰৰ পৰা ওলাই দিছোঁ, মানে কি জুচ চুচ খাই মেলি, জুচ আপোনালোকক দেখুৱা নাই, সেইটো দেখাওঁ আজি। আৰু তাত ভিডিঅ' চিডিঅ' বনাই মেলি আমি ডাইৰেক্ট ৰুমলৈ যামগে আৰু ন, ডাইৰেক্ট ৰুমত যাম। আৰু লোকেশ্যনটো আপোনালোকক ধুনীয়াকে দেখাম, আপোনালোকে চাওক আৰু এনজয় কৰক। গাইছ, বৰ্তমান আমি আহিলোঁ ৰিজৰ্ট এখন। কি অংশু ক'ত গ'ল, কি আছিলে নামটো? চাং ৰিজৰ্ট, চাং ৰিজৰ্ট, চাওক
ধুনিয়াকে মই আপোনালোকক এটা সিনেমেটিক দেখাই দিছো, সিনেমেটিকটো চাওক, তারপর লগ পাই আছো। সো গাইস, আমি আহি গলো এটা ধুনীয়া লোকেশনত। কেনে ভাল লাগিছে? ভাল লাগিছে, অন্ধ অন্ধ লাগিলে ফটো কোনা দিয়া গ্লাস কি কইলো দেখা যকি কইলো। সো গাইস, লোকেশন তো কেনে কোয়া লাগিছে, ধুনিয়া কাটো সিনেমেটিক দেখাই দিলো, এ কেনে কোয়া লাগিছে জনাবো। এটা অলপমান মানে ইয়াতে এফলে আছে, আগলেও আছে, পাছলিও আছে, এফলে হেতিটো স্টার্ট কৰিয়ে দিলে ইজত। গাইজ, এতিয়া আমি ভিডিও চিডিও বনাই লওঁ, ভিডিও চিডিও বনাই কিনে দেখাইছোঁ, চিনেমেটিকটো ধুনীয়াকৈ দেখালোৱে, লোকেশ্যনটো কেনেকুৱা কি কথা। এতিয়া ধুনীয়াকৈ আমি ভিডিও বনাই লওঁ, তাৰপৰা লগ পাই আছোঁ, আকৌ গেমো আছে 4টা বজাৰ পৰা, আৰু গেমটো সকলোৱে খেলিব, পিন কমেণ্ট কৰা আছে, কৰি আছোঁ, এইফালে চাই লওক ইমান ধুনীয়া এটা লগে, তাৰপিছত দেখাই আছোঁ বাকীখিনি। গাইজ, এবাৰ ভিউটো চেকম না, মানে এতিয়া চাওক কিমান ধুনীয়া হৈ গ'ল, মানে ৱেডাৰটো কিবা এটা ভাল লাগিছে মানে। অৱনতি তাত গেম খেলি আছে এইকেইটা, গেম এতিয়া শেষ হ'ল, এতিয়া আহিছোঁ, এতিয়া আকৌ ভিডিঅ' বনাম, মানে টাইম টু টাইম খেলিব লগা হয় ন, চ' সেইটো কাৰণে মানে ৰিজৰ্ট হ'লেও মানে টাইম টু টাইম খেলি দিওঁ আৰু। বাকী ৰিজৰ্টখন ভাল লাগিলে আহি আপোনালোকো আহিব পাৰে। এতিয়া আৰু কেইটামান ভিডিঅ' মানে ভিডিঅ' বনাবই নাপালোঁ, ফটো দুখন মাৰিছিলোঁ, টাইম হৈ গ'ল খেলা, গেম খেলা, সেইটো মানে গেমটো খেলিলোঁ আৰু প্ৰফিটটো 100% হয়ে, প্ৰফিট হয় আৰু 3 গেম মানে যে আমাৰ টীমটোত 3 গেম 3 গেম মানে প্ৰফিট হয়, লছ নাই, তো আপোনালোকেও জইন কৰিব পাৰে। এতিয়া ভিডিঅ' চিডিঅ' বনাওঁ, তাৰপিছত ইয়াৰ পৰা ওলাই যাম, বাকীখিনি ধুনীয়াকৈ দেখাই আছে। এইফালে ফনিও লৈ যা নি তুমি, ষ্টাইলী বাইদেউ, ষ্টাইলী বাইদেউ সেইটো হয় বাৰু, ছোৱালী মানুহ থাকিব লাগে, বাকী ধুনীয়াকৈ চাই থাকক ভিডিঅ'ত, ভিডিঅ' চিডিঅ' বনালোঁ। গাইজ, আমি এতিয়া ভিডিঅ' কেইটা বনিলে, অপন কেইটা ভিডিঅ' বনিলে, মই এটা বনা নাই, এটা বনোৱা, তাই এটা বনাই আছে, আধা হৈ আছে, তুমি ভিডিঅ' বনোৱা নাই এতিয়া, কেলে টাইম পোৱা নাই, নাই বনোৱা। গাইজ, এতিয়া মানে প্ৰায় টাইমটো 4:30 বাজি গ'ল, 4:30 বাজি, আৰু ৱেডাৰটো চাবলৈ অলপ মানে আন্ধাৰ হৈ গ'ল, মানে বতৰটো এতিয়া আন্ধাৰে হ'ল, আৰু আন্ধাৰে আৰু পাছত আৰুৱে বনাব নোৱাৰিম, এটা মোৰ বনালোঁ আৰু লাষ্ট এটা চাগে, যদিহে পাৰোঁ বনাম, নহ'লে আৰু টাইম বাকীখিনি দেখাইছোঁ চাই থাকোঁ কেনেকৈ লগায়। গাইছে এফালে ভিডিঅ' শ্বুট কৰি আছে, এফালে গাইজ, এতিয়া আমি ইয়াৰ পৰা ওলাই যামগে চাং ৰিজৰ্ট, কি আছিলে, চাং ৰিজৰ্ট, ৰাণীত আছে চাং ৰিজৰ্ট, আপোনালোকেও আহিলে আহিব পাৰে ধুনীয়াকৈ। এইফালে কি হ'ল, ভাগৰ লাগিছে নেকি, ভোক লাগিছে, এতিয়া কিবা এটা খাব লাগিব, এতিয়া ধুনীয়াকৈ ইয়াৰ পৰা ওলাই যাওঁ, ওলাই গৈ কেনে দেখাই আছোঁ, এইফালে চাওক ভিউটো এতিয়া খুবেই ভাল লাগিছে। এতিয়া ওলাই গৈ লওঁ, তাৰপিছত ধুনীয়াকৈ দেখাই আছোঁ। গাইজ, এতিয়া উবেৰ মানে বুক কৰিছে, উবেৰখন আহি আছে, তাত মানে আমি এডোখৰ শ্বুট ল'ব পাহৰিলোঁ, দেখালোহেঁতেন, মানে কি হৈছে, তাত মানে ৰেল ক্ৰছিং, ট্ৰেইনৰ ক্ৰছিং এটা আছে, তাতে মানে ৰখি আছোঁ বুলি কৈছে, আহি আছে, এতিয়া আহি পাবই আৰু,
উঠি লওঁ, উঠি কিনে ডাইৰেক্ট ৰুমতেই লগ পাইছোঁ, ডাইৰেক্ট ৰুমত দেখাই আছোঁ আৰু। এইফালে সিহঁতি যাবগৈ আৰু, বাই বাই। আকৌ কেতিয়া লগ পাম জানো? কেতিয়া আকৌ লগ পাম আৰু ন? ডাইৰেক্ট গৈ লওক, গৈ কিনে দেখাম আৰু, বেছি ৰাস্তাত দেখাই নাথাকোঁ।